সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ আজি আমি আলোচনা কৰিম প্ৰতি ক্ৰিয়া প্ৰতিপ ক্ৰিয়াৰ বিষয়ে মস্তিষ্ক বিভিন্ন অংশ তাৰ কামৰ বিষয়ে স্নায়ু কোলাবোৰে কেনেদৰে ক্ৰিয়া কৰে তাৰ বিষয়ে প্ৰথমতে আমি প্ৰতিক ক্ৰিয়াৰ বিষয়ে আলোচনা কৰোঁ প্ৰতিপ ক্ৰিয়াটো আমাৰ জীৱনত ঘটা আমাৰ প্ৰত্যেকৰ জীৱনতে সংঘটিত হোৱা এটি ঘটনা এনেকুৱা এটি ঘটনা য'ত আমি আমাৰ মস্তিষ্ক সহায় নোলোৱাকেই কাৰ্য সম্পাদন কৰোঁ আৰু জীয়াই থাকিবৰ কাৰণে হ'ল আমাৰ এইটো খুবেই জৰুৰী এটা প্ৰক্ৰিয়া এইটো সকলোবোৰ জীৱক্ষেত্ৰতে দেখিবলৈ পোৱা যায় সেই প্ৰক্ৰিয়াটোত মস্তিষ্ক মস্তিষ্কৰ বিশেষ ভূমিকা নাথাকে মস্তিষ্ক ভূমিকা নথকা কথাটো অৰ্থটো হৈছে এই যে যিটো আমি কাৰ্য সম্পাদন কৰোঁ সেই কাৰ্য সম্পাদন কৰাৰ যিটো নিৰ্দেশনা যিবিলাক নিৰ্দেশনা আচলতে মস্তিষ্কৰাহে পোৱা যায় কিন্তু এই ক্ষেত্ৰত সেই নিৰ্দেশনাটো আমি মস্তিষ্ক লাভ নকৰি বেলেগ এটি বেলেগ এটি মানে প্ৰকাৰে আমি লাভ কৰোঁ আৰু আমি কাৰ্যটো সম্পাদন কৰোঁ কাৰ্যটো সম্পাদন কৰাৰ মূল উদ্দেশ্য এইটো হয় যে আমি সংকটপূৰ্ণ বা ভয়াৱহ অৱস্থাৰ পৰা নিজকে ৰক্ষা কৰিবলগীয়া হয় তেনে ক্ষেত্ৰত আমাৰ এনেধৰণে ক্ৰিয়াটো সম্পাদিত হয় এইটো এই মস্ত মস্তিষ্ক জড়িত হৈ নাথাকে এইটো আমাৰ এটা ইম্পৰ্টেণ্ট কুৱেশ্যনো হয় পৰীক্ষাৰ কাৰণে যে প্ৰতিক্ৰিয়া কি আৰু ই কেনেদৰে সংগঠিত হয় প্ৰথমতেতো আমি বুজিব লাগিব যে আমাৰ সাধাৰণতে সাধাৰণতে আমাৰ আমাৰ দেহত আমাৰ দেহত ক্ৰীড়াবিলাক কেনেদৰে সম্পাদিত হয় ত' সেইটো সেইটো ধাৰণা পোৱাৰ পিছত আমাৰ প্ৰতিক্ৰিয়াটো বুজাটো বেছি সহজ হৈ পৰিব প্ৰথমতে আমি এইটো কথা বুজোঁ যে আমাৰ আমাৰ দৈনন্দিন জীৱনত ক্ৰীড়াবিলাক কেনেদৰে সম্পাদিত হয় যদি আমি ধৰোঁ আমি যদি ধৰোঁ যে আমাৰ ধৰি লোৱা এইজন এজন মানুহ তেওঁৰ তেওঁ হাতেৰে কিবা এটা বস্তু তেওঁ হাতেৰে কিবা এটা বস্তু চুব বা তেওঁ হাতৰে হাতেৰে হাতুৰিৰে কিবা এটা বস্তু গজাল এটা মাৰিব হাতুৰি এটা লৈছে তেওঁ যে হাতুৰি তুৰি তেওঁ এটা এটা গজাল মাৰিব কাঠত চ' কাঠত যেতিয়া তেওঁ গজাল মাৰিব তেতিয়া তেওঁ গজালটো মাৰিবৰ কাৰণে হাতুৰিটো কেনেকুৱাকৈ কিমান টানকৈ ধৰিব কোনটো এংগলত তেওঁ ক'প মাৰিব এই আটাইখিনি কথা চিন্তা কৰিব আৰু এই গোটেইখিনি নিৰ্দেশনা তেওঁক এই মস্তিষ্ক ইয়াত থকা মস্তিষ্ক ইয়াত মস্তিষ্কই মস্তিষ্কই ইয়াক পঠিয়াব এই মস্তিষ্কই কেনেকৈ পঠিয়াব মস্তিষ্কই প্ৰথমতে স্নায়ু ৰজ্জুত পঠিয়াব স্নায়ু ৰজ্জু আৰু মস্তিষ্ক মিলি কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ এইটো মই আগৰ ভিডিঅ'টোত বুজাই থৈছোঁ তোমালোকক যদি চোৱা নাই তেতিয়াহ'লে তোমালোকে আগৰ ভিডিঅ'টো মই চাই ল'বা তেতিয়া তোমালোক বুজাত সুবিধা হ'ব আচ্ছা এতিয়া তোমালোকৰ কেন্দ্ৰীয় চিনায়ুতন্ত্ৰৰ দি বস্তুটো মস্তিষ্কৰ পৰা নিৰ্দেশনাটো আহিলে যে কেনেকৈ মাৰিব লাগিব কোপটো তাৰ পৰা ইয়াতে আহি ইয়াৰ পৰা প্ৰাণটিও স্নায়ু ওলাব যে স্নায়ু ৰজ্জুৰ পৰা ৰজ্জু চিনায়ু বা প্ৰাণটিও চিনায়ু ওলাব ওলাই আহি এই হাতেৰে সংজ্ঞাবাহী স্নায়ু বুলি ক'ব এইটো নহয় আজ্ঞাবাহী স্বায়ু বুলি ক'ব এইটো আজ্ঞা বাঢ়ি চিনায়ুদি আহি কাৰণ মস্তিষ্কই এইটো খবৰ কামটো কৰিবৰ কাৰণে নিৰ্দেশ দি পঠিয়াইছে গতিকে এই আজ্ঞা লৈ আহিছে এটা আজ্ঞা বাঢ়ি স্নায়ু দি আহিব আহি কেনেকৈ আমাৰ হাতৰ হাতৰ মাংসপেশীত পাব মাংসপেশী বিশেষ এটি ঘটনা হ'ব সেই ঘটনাটো আমি আজি এক্সপ্লেইন কৰিম ভিডিঅ'টোৰ পিছৰ পিনে যে যিটো ঘটনাৰ ফলত মাংসপেশীবিলাকৰ আকৃতি পৰিৱৰ্তন হ'ব আৰু মাংসপেশীবিলাকে আমাৰ সাঁতুৰি কোকটো ঠিকমতে ইয়াত দিয়াত সহায় কৰিব গতিকে মূল কথা এইটোৱেই যে আমাৰ নিৰ্দেশনাটো মগজুৰ পৰা ওলাই কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ পৰা প্ৰান্তীয় স্নায়ুতন্ত্ৰলৈকে আহে আৰু ইয়াতে আমাৰ মানে মস্তিষ্কৰ পৰা আহে বস্তুটো মেইন অংগটো কি মস্তিষ্ক আমাৰ হেড অফিচ বুলি ক'ব পাৰোঁ মূৰৰ এইটো অংশত য'ত মগজুখিনি আছে যদিও ই আৰু এই মিলি কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ কিন্তু মূল অংশ এইটো আৰু ইয়াতে ইয়াৰ পৰাই আমাৰ গোটেইখিনি নিৰ্দেশনা যায় এতিয়া কথা হৈছে যেতিয়া আমাৰ জীৱনত কিছুমান ইয়াতে সাঁতুৰি কপ নামাৰি ইয়াতে যদি তোমাৰ এটি পাত্ৰ আছে য'ত খুব খুব গৰম পানী আছে ধৰি লোৱা খুব গৰম পানী আছে এতিয়া সেইখিনি বা সেই পাত্ৰটো খুব গৰম হৈ আছে তলপিনে জুই দিয়া হৈ আছে তেনে ক্ষেত্ৰত তেনে ক্ষেত্ৰত তোমাৰ কি হ'ব যে এইটো পাত্ৰ খুব গৰম হোৱাৰ ফলত ইয়াতে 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 তেওঁ আঙুলিটো ল লগাৰ লগে লগেই তেওঁ এটি মানে সিদ্ধান্ত ল'ব আৰু সেই সিদ্ধান্তটো সিদ্ধান্ত বা তেওঁ যিটো কাৰ্য কৰিব যে হাতখন বচাব লাগিল এতিয়া তেতিয়াহ'লে তেওঁ বচাবৰ কাৰণে কি কৰিব লাগিব সেই নিৰ্দেশনাটো আৰু মগজুৰ পৰা মগজুৰ পৰা আহাৰ প্ৰয়োজন নাই আশা কৰোঁ বুজিব পাৰিছা এতিয়া যদি আমি ঘটনাটো বদলাই লওঁ মানে চেঞ্জ কৰি লওঁ যে এতিয়া এওঁ সাঁতুৰি নাই সাঁতুৰি নাই ইয়াতে এটা বেলেগ পাত্ৰ আছে য'ত গৰম কৰা হৈছে জুই দিয়া হৈছে পাত্ৰটো খুবেই গৰম এতিয়া এই পাত্ৰটো তেওঁ হাতখন লাগি গ'ল তেতিয়া হাতখন যেতিয়া লাগি গ'ল তেওঁ লগেই লগেই কিন্তু তেওঁ ইয়াতে কাৰ্য সম্পাদন কৰিব তেওঁ আৰু ৰৈ নাথাকে যে মগজুত যাব এই খবৰটো তাৰপিছত যে আমি আমি মগজু কি ক'ব সেইমতে মই হাতখন আঁতৰাই লওঁ তেনেকুৱা নহয় তেওঁ হাতখন টাচ কৰাৰ লগে লগেই তেওঁ হাতখন তাৰ পৰা হাতখন জুই তাপৰ পৰা বচাবৰ কাৰণে বা ইয়াতে ইয়াতে হ'ব পৰা ক্ষতিৰ পৰা বচাবৰ কাৰণে তেওঁ লগে লগে ডিচিশ্যন লৈ ল'ব এই ডিচিশ্যনটো মগজুৰ পৰা নাহে মগজুৱে নকয় কি কৰিব লাগিব পাৰ্থক্যটো ধৰিব পাৰিছা যেতিয়া আমি এনেকুৱা এটা কাম কৰিবলৈ যাম তেতিয়া আমাৰ মগজুৱে পাৰ কৈ পঠিয়াইছে কেনেকৈ হ'ব খবৰটো কিন্তু যেনেকুৱা এনেকুৱা এটা জীৱনত ঘটনা হ'ব এই ঘটনাটোত মানে আমাৰ মগজুৱে ক'ব নালাগে সি সি নিজে নিজে সংঘটিত হয় এতিয়া এই নিজে নিজে সংঘটিত হোৱা প্ৰক্ৰিয়াটো মই বুজাম তোমালোকক প্ৰথমতে তোমালোকে এই দুটা ঘটনাৰ পাৰ্থক্যটো বুজি পাব লাগে ইয়াতে কি হৈ আছে ইয়াতে এটি নিৰ্দেশনাক নিৰ্দেশ এটি মগজুৰ পৰা আহিছে ইয়াতে কি হৈছে মগজুৰ পৰা নিৰ্দেশনাটো অহা নাই এইটো নিৰ্দেশনা সম্পাদন কৰোঁতে আমি কিছু সময়ো ল'ব পাৰোঁ কিন্তু এইটো সম্পাদন কৰোঁতে আমি সময় ল'ব ল'ব নোৱাৰোঁ লগে লগে হ'ব লাগিব খুব খুব স্পীডত হ'ব লাগিব থাৰ্ড কথা আমি এইটো ইচ্ছাকৃতভাৱে কৰি আছোঁ যে আমাৰ ইচ্ছা আছে ভাবিছোঁ তাৰপিছত কৰিছোঁ এইটো কিন্তু আমাৰ ইচ্ছা নাছিল আমি গমেই পোৱা নাই অনৈচিকভাৱে ঘপ ঘপক কৰে এই ঘটনাটো ঘটি গ'ল গতিকে মই যদি প্ৰতিক্ৰিয়াৰ ডেফিনেশ্যন তোমালোকক দিব খোজোঁ মানে প্রতিক্রিয়ার ডেফিনেশন টু জিম দিম এনেকে যে অনৈশিক ঐশ্বিক আৰু অনৈশ্চিকৰ পাৰ্থক্যটো মই তোমালোকক ক'ব খুজিছোঁ যে আমি জীৱনত আমাৰ আমাৰ শৰীৰত কিছুমান ঘটনা ঘটি থাকে যিবিলাক কাম কিছু আমি শৰীৰত আমি নিজৰ ইচ্ছামতে কৰিব পাৰোঁ যেনেকৈ হাতখন লৰ চৰ কৰা বা আঙুলিকেইটা মুঠা মৰা বা কলমেৰে লিখা ডাঙৰকৈ লিখা সৰুকৈ লিখা যিবিলাক কাম আমি আমি কণ্ট্ৰল কৰিব পাৰোঁ সেইবিলাক আমাৰ ঐশ্বিক ক্ৰীড়াৰ ভিতৰত পৰিব আৰু যিবিলাক ক্ৰীড়া আমাৰ কণ্ট্ৰলৰ ভিতৰত নপৰে সেইবিলাক আমাৰ অনৈশ্বিক ক্ৰীড়াৰ ভিতৰত পৰিব অনৈশ্বিক ক্ৰীড়া একদম ধুনীয়া উদাহৰণ হৈছে আমাৰ হৃদযন্ত্ৰ স্পন্দন তাৰপিছত তোমাৰ পাচন প্ৰক্ৰিয়া ঠিক আছে হাঁহফাওখন উশাহ লৈ থকা হাঁহফাওখন তোমাৰ এটি যদি ঐচিকৰ ভিতৰত পৰিলেও আমি সেইটো অনুভৱ নকৰাকৈ সি ক্ৰমান্বয়ে চলি থাকে উশাহটো আমি বন্ধ কৰিব পাৰোঁ নিশ্চয় কিন্তু আমি নজনাকৈও ই আমি উশাহ লোৱা উশাহ নিশাহ লোৱা প্ৰক্ৰিয়াটো চলি থাকে যিয়ে নহওক অশ্বিক ক্ৰিয়া সেইবোৰেই হ'ব যিবিলাকত আমাৰ ফুল কণ্ট্ৰল আছে যিবিলাক আমি ইচ্ছাকৃতভাৱে কৰিব পাৰোঁ অনৈশ্চিক হৈছে যিবিলাক আমাৰ ফুল কণ্ট্ৰ'ল নাই সেইবিলাক আমাৰ ইচ্ছাৰ অবিহন ইচ্ছা নোহোৱাকৈও সেইবিলাক সম্পাদিত হৈ যায় তো অনৈশিক আৰু এইবিলাক ঘটনা যিটো আমাৰ প্ৰতিক্ৰিয়া সেইটো সেইবিলাক আমাৰ আচম্বিক হয় আমি আমি নভবাকৈ ঘপ্পকৈ হৈ যায় আচম্বিক প্ৰক্ৰিয়া হয় আচম্বিক ঘটনা হয় আচম্বিক অনৈশ্বিক আচম্বিক আৰু তেতিয়া আমি যিবিলাক সিদ্ধান্ত লওঁ সেইবিলাক কি হয় চতস্ফুট হয় লগেই লগেই লোৱা সিদ্ধান্ত হয় সেইবিলাকৰ কাৰণে আৰু ভাবিব দৰ সময় নাথাকে স্বতঃস্ফুত আৰু এইবিলাক কি হয় তাৎক্ষণিক হয় তাৎক্ষণিক এইখিনি হ'ল তোমালোকৰ ডেফিনেশ্যন প্ৰতিক্ৰিয়াক আগবঢ়াই যদি কোৱা হয় যে কোনো উদ্দীপনাৰ প্ৰতি জনোৱা অনৈশ্চিক আচম্বিক স্বতঃস্ফুত তাৎক্ষণিক প্ৰতিক্ৰিয়াকে আমি কি বুলি কওঁ প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়া ত' এইটো হ'ল তোমালোকৰ ডেফিনেশ্যন মই ধুনীয়াকৈ নটচ লিখা আছে তোমালোকে চিন্তা কৰিবা নট্ছ গোটেইখিনি পাই যাবা তোমালোকে কনচেপ্টখিনি বুজা এতিয়া অপ্ৰিক্ৰিয়া কেনেদৰে সম্পাদিত হয় সেইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু তোমালোকৰ কাৰণে চিত্ৰবিলাক এইবিলাক চিত্ৰ খুব ইম্পৰ্টেণ্ট হৈ যায় এইটো প্ৰতিক্ৰিয়া সম্পাদন হোৱা কাৰ্যটোৰ উদাহৰণ এতিয়া এইখিনি অংশ কোনখিনি হয় মই প্ৰথমতে বুজাই দিছোঁ এইখিনি অংশ হৈছে তোমালোকৰ এয়া এয়াৰ এইটো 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 তোমালোকৰ মেৰুদণ্ডৰ অংশ এইটো মেউদন্ত এটা অংশ ধৰি লোৱা এইটো অংশ এইটো অংশ মাজেৰে কাটি দিছে কাটি দিয়াৰ ফলত এনেকুৱা পষ্ট চেহত পাইছে এতিয়া হৈছে হাতখন যেতিয়া পাত্ৰটো গৰম পাত্ৰটো চৈ দিছে তেতিয়া তেতিয়া এটা খবৰ যে গৰমে পুৰিছে বা জুইয়ে পুৰিছে এনেকুৱা এটা খবৰ সংজ্ঞা বাঢ়ি নিয়ৰণেৰে যাব লাগিছিল মস্তিষ্কত কিন্তু মস্তিষ্কত যোৱা যোৱা সময়লৈকে ইমানখিনি সময় যদি হাতখন ৰৈ থাকে তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে আমাৰ হাতখন পুৰি যাব পাৰে হাতখন ক্ষতি হ'ব পাৰে তেনেক্ষেত্ৰত মস্তিষ্কলৈ বস্তুটো প্ৰেৰিত নহৈ ইয়াতে এটি বিশেষ সংগঠন থাকে স্নায়ু ৰজোত স্নায়ু ৰজ্জোত এটি বিশেষ সংগঠনৰ মাজেৰেই সংজ্ঞাবাহী স্নায়ুৰে গৈ স্নায়ু ৰজোৰ বিশেষ সংগঠনটোৰ পৰাই নিৰ্দেশ দি আহি ই আমাক হাতখন তাৰ পৰা আঁতৰাই লৈ যায় আজ্ঞাবাহী চিনায়ুৰ যোগেদি এটি নিৰ্দেশনা আহে আৰু আমি হাতখন তাৰ পৰা আঁতৰাই লৈ গৈ আমি নিজকে ৰক্ষা কৰোঁ গতিকে এইটো হ'ল প্ৰক্ৰিয়া যাৰ যোগেদি আমি আমি প্ৰতিক্ৰিয়া সংঘটিত হয় এইটো হৈছে তোমাৰ সংজ্ঞাবাহী নিউৰন যায় তাৰপিছত মগজুলৈ খবৰটো যোৱাৰ আগতেই কামটো সম্পাদিত হয় তাতে এটি অন্তৱৰ্তী নিউৰণ থাকে সংজ্ঞাবাহী আৰু আজ্ঞাবাহী চিনায়ুৰ মাজত অন্তৱৰ্তী নিউৰনে কি কৰে মগজুলৈ পঠিয়াৰ আগতেই সেই অন্তৱৰ্তী নিউৰনৰ যোগেদি এটি হয় এটি নিৰ্দেশনা আজ্ঞাবাহী নিউৰনৰ যোগেদি আহি হাতখন তাৰ পৰা আঁতৰাই লৈ যোৱা হয় কিন্তু অৱশেষত লাষ্টত কি হয় তোমাৰ এইটো কাৰ্য সম্পাদন হোৱাৰ পিছত এটি খবৰ ব্ৰেইনলৈকে যায় এইটো নিৰ্দেশনা যে মগজুলৈ যায় ব্ৰেইনলৈ যায় যে আমাৰ এটি এনেকুৱা ধৰণৰ সংগ মানে ঘটনা আচলতে কি হ'ল হাতখন কিবা এনেকৈ লৈ আহিলোঁ তোমালোকে তেতিয়া ভাবিবা যেতিয়া তোমাৰ পাত্ৰত হাতখন লাগিলে যেতিয়া তোমালোকে লগে লগে হাতখন আঁতৰাই লৈ অহাৰ পিছত তোমালোকে চিন্তা কৰিবা আচলতে কি আছিল এইটো হয় তোমালোকে দেখিবা যে অ' মোৰ হাতখন গৰম পাত্ৰটো লাগিছিল গতিকে এনেকুৱা কথাটো গতিকে এইখিনি মই নটছত লিখি থৈছোঁ কেনে যে সংঘটিত হয় চিত্ৰটো তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব আশা কৰিছোঁ তোমালোকে বুজিব পাৰিছা এতিয়া আগবাঢ়ি যাওঁ মানুহৰ মস্তিষ্কৰ বিষয়ে পঢ়িম এতিয়া চোৱা মানুহৰ মস্তিষ্ক মস্তিষ্কটো আমাৰ এটি খুবেই গুৰুত্বপূৰ্ণ অংগ ইয়াক আমি আমাৰ আমাৰ লাও খলাই সুৰক্ষিত কৰি ৰাখে লাওখলাৰ ভিতৰত আমি এটি এটি লুপথপীয়া পদাৰ্থ ধৰক দ্ৰব্যৰে গঠিত থাকে তাৰ ভিতৰত আমাৰ লাও মানে মৌজুখিনি সোমাই থাকে যাৰ জৰিয়তে আমি চাপ বা খুন্দা আদিৰ পৰা আমাৰ ব্ৰেইনটো ৰক্ষা পায় সেইটো আমি এনেকৈ বুজিব পাৰোঁ যে লাওখোলা লাওখোলাৰ ভিতৰত এইখিনি যিখিনি দেখিছা এইটোৱে এইটো এইটো এটা ইয়াতে কিছু পদাৰ্থ থাকে লগথুপীয়া লোপথপীয়া পদাৰ্থটোৱে কি কয় ব্ৰেইনক মানে মস্তিষ্ক ইফাল সিফালে বা খুন্দা খালে ইয়াতে গৈ জ্বৰে খুন্দা খাই ক্ষতিগ্ৰস্ত হোৱাৰ পৰা ৰক্ষা কৰে এতিয়া মস্তিষ্ক যদি প্ৰধান অংগ অংগ বুলি কোৱা হয় মস্তিষ্ক প্ৰধানতে তিনিটা ভাগত ভাগ কৰা হৈছে এটি পৰ মস্তিষ্ক তাৰপিছত মধ্য মস্তিষ্ক তাৰপিছত তোমাৰ পশ্চাদ মস্তিষ্ক এতিয়া মস্তিষ্ক বিভিন্ন অংগবিলাক দেখুৱাইছে ইয়াতে ইয়াক শেৰিব্ৰাম বুলি কৈছে তাৰপিছত মধ্য মস্তিষ্কত তোমাৰ কিছুমান অংগ দেখুৱাইছে মস্তি মধ্য মস্তিষ্কত তোমাৰ হাইপৰ ঠেলামাছ আছে পিটু ট্ৰি গ্ৰন্থিটো ইয়াতে থাকে সেইটোৰ বিষয়ে আমি পঢ়িম পিছত পশ্চাদ মস্তিষ্কত তোমাৰ মেডুলা থাকে আৰু চেৰী বেলাম থাকে এতিয়া আমি এইটো পাত্ৰত বা এইটোৰ এইটো অংশত আমাৰ পঢ়িবলৈ হয় চিত্ৰটো তোমালোকৰ ইম্পৰ্টেণ্ট হয় এইটো চিত্ৰটো তোমালোকে পঢ়িব লাগিব তাৰপিছত এইটোত আমাৰ ইম্পৰ্টেণ্ট কি হয় আমাৰ ইম্পৰ্টেণ্ট হয় যে আমাৰ মস্তিষ্কৰ তিনিটা অংগ যে আমি ভাগ কৰি লওঁ এই তিনিটা অংশৰ প্ৰধান প্ৰধান কামবিলাক কি চোৱা প্ৰমস্তিষ্কৰ কাম কি প্ৰস্তিষ্কই মুখ্য চিন্তা ভাৱনা অংগ অৰ্থাৎ ইন্দ্ৰিয়জনিত ইন্দ্ৰিয়জনিত শ্ৰৱণ ঘ্ৰাণ দৃষ্টি মানে আমি ইন্দ্ৰিয়ৰ জৰিয়তে যিবিলাক কাম কৰোঁ বেছিভাগ কামৰ নিৰ্দেশনাবিলাক আমি প্ৰমস্তিষ্ক লাভ কৰিম এইটো তোমালোকে মনত ৰাখিবা যে যিকোনো এটা কথা প্ৰশ্ন কৰি দিলে যে আমাৰ চকুৰে দেখা কাৰ্য কোনে নিয়ন্ত্ৰণ কৰে তেতিয়াহ'লে সেইটো কি হ'ব প্ৰমস্তিষ্ক বা তোমাক ক'ল যে হাতখন পুৰিলে তেতিয়াহ'লে সেইটো কোনে নিয়ন্ত্ৰণ কৰিব বা তাৰ পৰা বাচিবৰ কাৰণে কি সিদ্ধান্ত কোনে সিদ্ধান্ত দিব পাৰে তেতিয়াহ'লে সেইটো প্ৰমস্তিষ্ক হ'ব ঠিক আছে নাকেৰে কিবা গোন্ধ পাইছে সেইটো কি হ'ব সেইটো পৰমস্তিষ্ক হ'ব অৰ্থাৎ যিকোনো ইন্দ্ৰজনিত হ'লে সেইটো আমি পৰমস্তিষ্ক হোৱাৰ পৰা হোৱা বুলি ক'ম ছেকেণ্ড আপোনালোকক সহজ কৰি দিছোঁ বস্তুটো ইমান জটিল নকৰোঁ মই অনৈচ্ছিক কাৰ্য যদি কৰা হয় অনৈচ্ছিক কাৰ্যৰ ক্ষেত্ৰত উদাহৰণ দি দিছে চোৱা লালতি ওলোৱা হীত হৃদ হৃত হৃদ স্পন্দন আদি তাৰপিছত তোমাৰ উশাহ লোৱা পাচন হোৱা হা চকুৰ মণি সলনি হোৱা নাকাৰ সলনি হোৱা এইবিলাক কাম কোনে কোনে কাৰ্ডাৰ নিয়ন্ত্ৰিত হ'ব নজনাকৈ অনৈশ্বিক ক্ৰিয়া বা নিয়ন্ত্ৰণ নকৰাকৈ অনৈশ্বিক অনৈশ্বিক কাৰ্যবিলাক পুৰ মধ্য মস্তিষ্ক আৰু পশ্চাদ মস্তিষ্কই নিয়ন্ত্ৰণ কৰিব এইটো গ'ল তাৰপিছত থাৰ্ড তোমালোকৰ কি ইম্পৰ্টেণ্ট হয় ইয়াতে যে সন্তুলন চাইকেল চলাই আছা সন্তুলন ৰক্ষা কৰিছা খোজ কাঢ়িছা সন্তুলন ৰক্ষা কৰিছা এডাল বাঁহৰ ওপৰতে খোজকাঢ়ি গছা সন্তুলন ৰক্ষা কৰিছা পেঞ্চিল এডালেৰে লিখিছা বাওঁ হাতেৰে লিখিছা সেনেকুৱা ধৰণৰ কাম সদবিলাকত কি বোলে সন্তুলন ৰখা কৰিব সহাতেৰে লিখিলে যিসকল শীয়া তেওঁলোকে কিন্তু অনুভৱ নকৰিব কিন্তু বাঁহতেৰে যিবিলাক তেতিয়া যেতিয়া লিখিব ল'ব তেতিয়া সিহঁতে গম পাব যে কিমান আমি সন্তুলন মিলাবলগীয়া হয় তেতিয়া গতিকে সেইবিলাক কাম আমি কাৰডাৰা কৰিম চেৰিবেলা আমাৰ অংশদ্বাৰা চেৰীবেলা অংশটো কাৰ হয় পশ্চাদ মস্তিষ্ক হয় ত' আশা কৰিলোঁ এইখিনি তোমাৰ তিনিটা কথা মনত ৰাখিবা পুৰ মস্তিষ্ক ইন্দিৰজনিত মধ্য মস্তিষ্ক আৰু প্ৰস্খাত মস্তিষ্ক হ'লে তোমাৰ অনৈশ্বিক ক্ৰিয়া আৰু তোমাক সন্তুলনজনিত যদি কিবা কৈছে তেতিয়াহ'লে প্ৰশ্নটোত তেতিয়াহ'লে তোমালোকে বুজিবা চেৰিবিলাম চ' এইখিনি শ্বৰ্টকাটকৈ তাৰপিছত তোমাৰ স্নায়ুকোলা ওবোৰ কেনেদৰে নিয়ন্ত্ৰণ কেনেকৈ ক্ৰিয়া কৰে ঠিক আছে স্নায়ু কোলাই কেনেকৈ বাৰ্তা গ্ৰহণ কৰি শৰীৰৰ বিভিন্ন অংশৰ প্ৰেৰণা কৰে বাৰ্তাৰ ওপৰত ভিত্তি কৰি পেশীসমূহ ক্ৰিয়া কৰাৰ সিদ্ধান্ত প্ৰেৰণ কৰে এই কথা আমি আলোচনা কৰিম এতিয়া যে যেতিয়া আমাৰ ক্ৰীড়া যিটো ক্ৰীড়া পেশীয়ে ক্ৰিয়া কৰিব সেই পেশীটোৱে আমাৰ প্ৰথমতে কি কৰিব এটি নিৰ্দেশনা লাভ কৰিব সেই নিৰ্দেশনা মতেই সেই নিৰ্দেশনাটো স্নায়ুকোষৰ মাজেদি আহিব আৰু সেই নিৰ্ নিৰ্দেশনা মতেই পেশীখিনিয়ে কাৰ্য সম্পাদন কৰিব কিন্তু আকি পেশীখিনিয়ে কেনেকৈ কাৰ্য সম্পাদন কৰে পেশীখিনি যেতিয়া লচৰ কৰিব লাগিব তেতিয়া পেশীখিনি যদি লচৰ কৰিব লাগে পেশীখিনি লচনো কেনেকৈ কৰিব নিশ্চয় তেতিয়াহ'লে পেশীখিনি কিবা এটা পৰিৱৰ্তন হ'ব লাগিব সিহঁতৰ আকাৰ আকৃতি হৈ পৰিৱৰ্তন হয় আৰু আকাৰ আকৃতি যদি পৰিৱৰ্তন হয় আকাৰ আকৃতি পৰিৱৰ্তনটো কেনেকৈ নহয় সেইটো তেতিয়াহ'লে সিহঁতৰ ৰাসায়ন বা সিহঁতৰ কেনেকুৱা সিহঁতৰ গঠনগত দিশত কিবা এটা পৰিৱৰ্তন হ'ব লাগিব আৰু গঠনগত দিশত পৰিৱৰ্তন হোৱাৰ ক্ষেত্ৰত কোনে সহায় কৰিছে প্ৰটিনে সহায় কৰিছে এইবোৰ বিশেষ প্ৰটিনে সহায় কৰিছে চোৱা মূল কথা এইটোৱে যে যেতিয়া কোনো এটা কাম সম্পাদন হ'ব লাগিব প্ৰথমতে স্নায়ুকলা সেইটো খবৰ পঠিয়াব আৰু কাৰ্যটো আচলতে সম্পাদন কোনে কৰিব পেশীকলাই তো পেশীকলাই আমাৰ কাৰ্যটো সম্পাদন কৰিবলগীয়া হ'লে পেশী কলাৰ পেশী কলাৰ গতি লাভ কৰিব লাগিব পেশী কলা লচৰ কৰিব লাগিব পেশী পেশী কলা লচৰ কৰিবলগীয়া হ'লে পেশী কলাত কিছু পৰিৱৰ্তন আনিব লাগিব আৰু সেই পৰিৱৰ্তনবিলাক প্ৰটিনৰ দ্বাৰা সংঘটিত কৰে চ' এবিধ বিশেষ প্ৰটিন থাকে যেতিয়া ইহঁতে বিদ্যুৎ প্ৰেৰণা গ্ৰহণ কৰে তেতিয়া ইহঁতে আকাশ সৰলনি হয় আৰু ইহঁতে কৃষিকলা প্ৰটিনবোৰৰ নতুন শৃংখলাৰ কাৰণে কাৰণে সেই সৰু হৈ যায় আৰু এনেদৰে কৃষিকলাবিলাকে আমাৰ স্নায়ুকলাবোৰে আমাৰ কৃষিকলাবিলাকো নিয়ন্ত্ৰিত কৰে ঠিক আছে ত' এইখিনি হ'ল তোমালোকে এটা প্ৰশ্ন স্নায়ুকলাবোৰে কেনেকৈ ক্ৰিয়া কৰে যদি প্ৰশ্ন এটা আহি যাব পাৰে তেতিয়া তোমালোকে লিখিব লাগিব এইখিনি মই কোৱা কথাখিনি মই নোটছত লিখি থৈছোঁ তোমালোকে পাই যাবা বা মই ইয়াতে মাকো কৈ থৈছোঁ কথাখিনি এক্সপ্লেইনো কৰিছোঁ যদি তোমালোকে ইচ্ছা কৰে তোমালোকে নিজেও নোটছ লিখি ল'ব পাৰিবা ত' আজিলৈ ইমানেকে ইমানেই আজি ভিডিঅ'তে এইখিনি কথা